দ্বিতীয়ত মই এপলিন আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ লৈ আহিছো ৰাজ্যৰ শিক্ষা খণ্ডত বৃহৎ পৰিৱৰ্তন কৰিছে আজিৰ দিনটোত ৰাজ্যিক কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মেট্ৰিক বুলি কোনো পৰীক্ষা নাথাকে দ্বাদশ উত্তীৰ্ণ হোৱাসকলৰ বাবেহে বিশেষ দ্বাদশ উত্তীৰ্ণসকলৰ বাবে পৰীক্ষা গুৰুত্বপূৰ্ণ হ'ব আমি ৰৈছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ বৃহৎ পৰিৱৰ্তন ৰাজ্যৰ শিক্ষা খণ্ডত শিক্ষক শিক্ষাৰ্থীৰ বাবে ডাঙৰ খবৰ ৰাজ্য চৰকাৰৰ শিক্ষা খণ্ডত বৃহৎ পৰিৱৰ্তন এতিয়াৰে পৰা নাথাকিব দুখনকৈ শিক্ষা বোৰ্ড নতুনকৈ গঠন হৈছে যিহেতু শিক্ষা বোৰ্ড ৰাজ্যত আৰু এতিয়াৰে পৰা দুখনকৈ শিক্ষা বোৰ্ড নাথাকে মাধ্যমিক শিক্ষা সংঘত আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত একত্ৰিত হ'ব এতিয়াৰে পৰা আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড আৰু নতুনকৈ যি বোৰ্ড গঠন হৈছে এই বোৰ্ডৰ অধীনত এজন চেয়াৰমেন থাকিব দুজন ভাইচ চেয়াৰমেন থাকিব ইতিমধ্যে ৰাজ্যিক কেবিনেটত আজি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু উল্লেখ কৰিছে এই কথা মেট্ৰিক বুলি বিশেষ কোনো পৰীক্ষা নাথাকিব দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব কিন্তু মেট্ৰিক পৰীক্ষা বুলি কোনো ধৰণৰ নাথাকিব আৰু নতুন শিক্ষানীতিৰ অধীনত এই পৰিৱৰ্তন অনা হৈছে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাই হ'ব গুৰুত্বপূৰ্ণ পৰীক্ষা মূল পৰীক্ষা হ'ব দ্বাদশ শ্ৰেণীৰ পৰীক্ষা ৰাজ্যৰ শিক্ষক শিক্ষাৰ্থীৰ বাবে এটা ডাঙৰ খবৰ যিহেতু এখন বোৰ্ডৰ অধীনতেই হ'ব এতিয়া কাম কাজ আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড আৰু ৰাজ্য চৰকাৰ শিক্ষা খণ্ডত নতুন পৰিৱৰ্তন আনিছে ৰাজ্যিক কেবিনেটত জনতা ভৱনত এই যি কেবিনেট অনুষ্ঠিত হৈছিল এই কেবিনেট এই কথা ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰি কেবিনেটত এই সিদ্ধান্তৰ কথা উল্লেখ কৰিছে আজি ৰাজ্যিক কেবিনেটত 23টা বৃহৎ সিদ্ধান্ত লোৱা হৈছিল ৰাজ্যবাসীৰ বাবে আৰু এই 23টা বৃহৎ সিদ্ধান্তৰ মাজৰে এটা হৈছে আটাইতকৈ ডাঙৰ আৰু গুৰুত্বপূৰ্ণ বিষয় ৰাজ্যত যিহেতু নতুনকৈ গঠন হৈছে শিক্ষা বোৰ্ড আৰু ৰাজ্যিক যি শিক্ষানীতি এই শিক্ষানীতিৰ অধীনত এতিয়া নতুনকৈ গঠন কৰা হৈছে এই শিক্ষা বোৰ্ড আৰু এই শিক্ষা বোৰ্ড অনুসৰি পূৰ্বৰ যি মাধ্যমিক শিক্ষা সংঘত আছিল আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত আছিল সেই দুয়োখন বোৰ্ড এতিয়া একত্ৰিত হ'ব নিৰ্দিষ্টকৈ কোনো মাধ্যমিক শিক্ষা সংঘত বুলি নাথাকে আৰু নিৰ্দিষ্টকৈ কোনো অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত বুলিও নাথাকে এতিয়া দুয়োখন বোৰ্ড একত্ৰিত হৈ নতুনকৈ গঠন হৈছে আৰু নতুনকৈ গঠন হোৱা এই বোৰ্ডখনেই হৈছে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড আৰু এই বোৰ্ডৰ অধীনত এতিয়া এজন মাত্ৰ চেয়াৰমেন থাকিব আৰু আন দুজনকৈ ভাইচ চেয়াৰমেন থাকিব আৰু এই যি নতুন শিক্ষানীতি এই নতুন শিক্ষানীতিৰ আধাৰত গঠিত এই যি শিক্ষা বোৰ্ড এই শিক্ষা বোৰ্ড অনুসৰি এতিয়া দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব কিন্তু মেট্ৰিক পৰীক্ষা বুলি কোনো ধৰণৰ গুৰুত্বপূৰ্ণ পৰীক্ষা নাথাকে যিহেতু আমাৰ বিগত সময়বোৰত বিগত বৰ্ষবোৰত যি মেট্ৰিক পৰীক্ষাক লৈ অভিভাৱকেই হওক বা শিক্ষাৰ্থীয়ে হওক ৰাজ্যত যি চিন্তাধাৰা আছিল সেই মেট্ৰিক পৰীক্ষা বুলি কোনো ধৰণৰ গুৰুত্বপূৰ্ণ পৰীক্ষা নাথাকে মাত্ৰ দ্বাদশ শ্ৰেণীৰ যি পৰীক্ষা হ'ব সেয়াহে মূল পৰীক্ষা হ'ব গতিকে ৰাজ্যৰ শিক্ষক শিক্ষাৰ্থীসকলৰ বাবে এক বিশেষ ঘোষণা প্ৰত্যেকগৰাকী টাইমিটৰ দৰ্শকসকলকে আমি জনাই আছোঁ এই ডাঙৰ খবৰটো যিহেতু আজিৰ দিনটোত ৰাজ্যিক কেবিনেটত জনতা ভৱনত এই কথা উল্লেখ কৰিছে আমাৰ হাতত কেবিনেটৰ ভাষ্য আছে আমি কেবিনেটৰ ভাষ্য আগবঢ়াম 23টা বৃহৎ ঘোষণাৰ ভিতৰতে এতিয়া যি নতুন শিক্ষানীতি সেই শিক্ষানীতিৰ আধাৰত গঠন হোৱা নতুন শিক্ষা বোৰ্ড অনুসৰি এতিয়া ৰাজ্যৰ শিক্ষা খণ্ডত আমূল পৰিৱৰ্তন আনিছে আৰু এই আমূল পৰিৱৰ্তনৰ এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই বৃহৎ সিদ্ধান্ত অনুসৰি এতিয়া প্ৰত্যেকগৰাকী শিক্ষাৰ্থীয়ে দ্বাদশ শ্ৰেণীৰ যি মূল পৰীক্ষা সেই মূল পৰীক্ষা দিবলৈহে সাজু হ'ব লাগিব আৰু অন্যান্য যিদৰে আমি প্ৰথম শ্ৰেণী উত্তীৰ্ণ হৈছিলোঁ পঞ্চম শ্ৰেণী উত্তীৰ্ণ হৈছিলোঁ নৱম শ্ৰেণী উত্তীৰ্ণ হৈছিলোঁ ঠিক তেনেদৰে দশম শ্ৰেণীও আমি সমান্তৰালভাৱে উত্তীৰ্ণ হ'ব হৈ যি দ্বাদশ শ্ৰেণীৰ যি মূল পৰীক্ষা অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী যি পৰীক্ষা আমি সেই পৰীক্ষাটোৱে আমাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব আৰু এই যি নতুন নতুন যি বোৰ্ড গঠন হৈছে এই বোৰ্ড হৈছে দুয়োটা পূৰ্বৰ যি বোৰ্ড আছিলে মাধ্যমিক শিক্ষা সংঘত আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত দুয়োখন বোৰ্ড একত্ৰিত হৈছে আৰু সেই দুয়োখন বোৰ্ড একত্ৰিত হৈয়ে নতুনকৈ গঠন হৈছে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড আৰু এই বোৰ্ডত আমি উল্লেখ কৰিছোঁ পুনৰবাৰ এই বোৰ্ডত মাত্ৰ এজন চেয়াৰমেন থাকিব অৰ্থাৎ দুয়োটা সংসদৰ পূৰ্বৰ যি দুয়োটা সংসদ আছিলে যিদৰে দুজনকৈ চেয়াৰমেন আছিলে ভাগ হৈ আছিলে এতিয়া কিন্তু মাত্ৰ এজন চেয়াৰমেন থাকিব আৰু সেই চেয়াৰমেনজনৰ অধীনত থাকিব নেতৃত্বতে তেওঁৰ নেতৃত্বতে কাম হ'ব সকলো কাম কাজ হ'ব আৰু তাৰপাছতে তেওঁ সহযোগ কৰিব দুজনকৈ ভাইচ চেয়াৰমেন থাকিব আৰু এনেদৰে এতিয়া নতুন শিক্ষানীতিৰ শিক্ষা খণ্ডত বৃহৎ পৰিৱৰ্তন হৈছে আৰু নতুন শিক্ষানীতিৰ আধাৰত এতিয়া শিক্ষা খণ্ডৰ অধীনত এতিয়া নতুনকৈ নেতৃত্ব বহন কৰি ৰাজ্যৰ শিক্ষা বিভাগ পৰিচালনা হ'ব আমি লৈ আহিছোঁ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰাৰ সন্দৰ্ভত এই যি ভাষ্য আগবঢ়াইছিল ৰাজ্যিক যি শিক্ষা খণ্ডৰ সন্দৰ্ভত নতুনকৈ শিক্ষা বোৰ্ড গঠন কৰাৰ সন্দৰ্ভত যি ভাষ্য আগবঢ়াইছিল আমি সেই ভাষ্য আগবঢ়াইছোঁ এজন চেয়াৰমেন থাকিব দুজন ভাইচ চেয়াৰমেন থাকিব চেয়াৰমেনৰ তলত ক্লাছ
6 to 10 লৈকে সোৱাৰ কাৰণে এজন ভাইস চেয়ারম্যান এণ্ড 11 12 ৰ কাৰণে এজন ভাইস চেয়ারম্যান কৰিকে গাঠনিটো তেনেকুৱা হ'ব দুজন চেয়ারম্যান আৰু এজন বা এজন চেয়ারম্যান আৰু দুজন ভাইস চেয়ারম্যানৰ অধীনত চলিব তাৰ এটা নতুন ষ্ট্ৰাকচাৰ দিয়া হৈছে মুখ্যত কথা হ'ল যে আজি এতিয়া আপোনালোকে জানে যে দশম শ্ৰেণীৰ যিটো পৰীক্ষা সেই পৰীক্ষাটো আগৰ যিটো মেট্ৰিক বুলি এটা মানে বিশেষ পৰীক্ষা বা সকলোৱে মেট্ৰিক এই পৰীক্ষাটো আজিকালি মোটামুটি ক্লাছৰ দৰে এটা নৰ্মেল পৰীক্ষাৰ দৰে হৈ গৈছে কাৰণ স্কুল এডুকেশ্যন বা নতুন এডুকেশ্যন ব্যৱস্থাত এই যিটো এইচ এছ এল চি বা আমি যিটো আগতে মেট্ৰিক বুলি কওঁ তাৰ যিটো হেৰি সেইটো লাহে লাহে হেৰি হৈ গৈছে আৰু সেইকাৰণে এতিয়া হায়াৰ ছেকেণ্ডেৰীটোৱে মেইন গতিকে স্কুল এডুকেশ্যনটো আপ টু টুৱেলভলৈকে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গতিকে দুখন বোৰ্ডৰ প্ৰয়োজনীয়তাৰ নাই আৰু এখন বোৰ্ডৰ অধীনতে যাতে কৰা হয় আৰু বেলেগ বেলেগ ষ্টেটবিলাকতো এনেকুৱা ধৰণৰ ধৰণে হয় গতিকে এতিয়া ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড হিচাপে থাকিব তাত এজন চেয়াৰমেন থাকিব দুজন ভাইচ চেয়াৰমেন থাকিব চেয়াৰমেনৰ তলত ক্লাছ ছিক্স টু টেনলৈকে চোৱাৰ কাৰণে এজন ভাইচ চেয়াৰমেন এণ্ড ইলেভেন টুৱেলভৰ কাৰণে এজন ভাইচ চেয়াৰমেন গতিকে গাঁথনিটো তেনেকুৱা হ'ব দুজন চেয়াৰমেন আৰু এজন বা এজন চেয়াৰমেন আৰু দুজন ভাইচ চেয়াৰমেনৰ অধীনত চলিব তাৰ এটা নতুন ষ্ট্ৰাকচাৰ দিয়া হৈছে মুখ্যত কথা হ'ল যে আজি এতিয়া আপোনালোকে জানে যে দশম শ্ৰেণীৰ যিটো পৰীক্ষা সেই পৰীক্ষাটো আগৰ যিটো মেট্ৰিক বুলি এটা মানে বিশেষ পৰীক্ষা বা সকলোৱে মেট্ৰিক এই পৰীক্ষাটো আজিকালি মোটামুটি ক্লাছৰ দৰে এটা নৰ্মেল পৰীক্ষাৰ দৰে হৈ গৈছে কাৰণ স্কুল এডুকেশ্যন বা নতুন এডুকেশ্যন ব্যৱস্থাত এই যিটো এইচ এছ এল চি বা আমি যিটো আগতে মেট্ৰিক বুলি কওঁ তাৰ যিটো হেৰি সেইটো লাহে লাহে হেৰি হৈ গৈছে আৰু সেইকাৰণে এতিয়া হায়াৰ ছেকেণ্ডেৰীটোৱে মেইন গতিকে স্কুল এডুকেশ্যনটো আপ টু টুৱেলভলৈকে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গতিকে দুখন বোৰ্ডৰ প্ৰয়োজনীয়তাৰ নাই আৰু এখন বোৰ্ডৰ অধীনতে যাতে কৰা হয় আৰু বেলেগ বেলেগ ষ্টেটবিলাকতো এনেকুৱা ধৰণৰ ধৰণে হয় গতিকে এতিয়া ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড হিচাপে থাকে